হ্যালো গাইজ, গুড মৰ্ণিং। আৰু এয়া কলেজলৈ গৈ আছোঁ আৰু আমাৰ কলেজ বিষয়ে আজি ডে 3 হয় আৰু এয়া কলেজ আহি পাই গ'লোহি। এয়া পাৱাৰ লিফটিঙৰ কম্পিটিশ্যন হৈ আছিলে ইনড'ৰ ষ্টেডিয়ামত। তাৰপিছত এয়া ছাইডতে আমাৰ বেডমিণ্টনৰ কম্পিটিশ্যন চলি আছিলে আৰু ধুনীয়াকৈ খেলিছে চবে। তাৰপিছত আমাৰ ইয়াৰ বাহিৰত আমাৰ খো খো বয়জৰ কম্পিটিশ্যন হৈছিলে, গাৰ্লছৰো হৈছিলে, কিন্তু ভিডিঅ' বনাব নহ'লগৈ আৰু আমি ফাৰ্ষ্ট আহিছিলোঁ। এয়া লগৰখিনিক লগ পালোঁ, ভিডিঅ' বনাই আছিলোঁ, কিন্তু সিহঁতে ভাবিছে ফটো উঠি আছোঁ বুলি, পিছত গম পালে যে ভিডিঅ' বনাইছোঁ বুলি। তাৰপিছত এয়া আমাৰ ছিংগিং কম্পিটিশ্যন, মিউজিকেল চিয়াৰ আৰু পুখুৰী পাৰ, টেকেলি ভাঙা, বহুত ধৰণৰ কম্পিটিশ্যন চলি আছিলে আৰু বহুত বেছি ভাল লাগিলে। আকৌ এয়া অডিটৰিয়ামত আমাৰ বিহু কুঁৱৰী আৰু নাটকৰো কম্পিটিশ্যন হৈছিলে। এয়া পুছ আপ চেলেঞ্জো হৈছে। আৰু এয়া আজিৰ মিনি ব্লগটো ইমানেই আছিলে। তেনেহ'লে আজিলৈ বাই বাই।